नमस्कार बंधु बान्धवी आपनलोक मोर यूट्यूब चेनेल सपुनर किचेन स्वागत आशा करूँ आपनलोक सकलोरे भाले। आज पुनर्बार एटा नतुन रेसिपी लै आपनलोकर ओसलै आहिलो। आज मैं बनाबलै लैछो मिसा मास एकेबारे साधारणभावे बनाबलै लैछो आरु एनेदरे खाबलै बहुत भालो लागे हे भाबिलु आपनलोकर आगत शेयर करू। आहकसुन तेनेहले रेसिपीटोर माजलै जाओ। এইখিনি মিছা মাছ বজাৰৰ পৰা কিনি আনিছিলোঁ আৰু প্ৰথমে এই মিছা মাছখিনি খুব ভালদৰে বাছি ললোঁ। মিছা মাছত দীঘল দীঘল দাড়ি থাকে, সেইখিনি ছুৰী এখনৰ সহায়ত কাটি ললোঁ। অকণমান নিমখ দি খুব ভালদৰে মুহাৰি মুহাৰি মিছা মাছখিনি প্ৰথমে ধুই ললোঁ। এয়া মাছখিনি ধোৱা হৈ গ'ল, এতিয়া তাতে দিছোঁ জোখমতে নিমখ আৰু জোখমতে হালধি আৰু নিমখ আৰু হালধিখিনি দি মাছখিনি হাতেৰে খুব ভালদৰে মিলাই ললোঁ। এতিয়া ইয়াতে দিছোঁ অকণমান জিৰা গুড়ি আৰু অকণমান ধনিয়া গুড়ি আৰু লগতে দিছোঁ অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ। পুনৰ এই মাছখিনি হাতেৰে খুব ভালদৰে মিলাই ললোঁ। এতিয়া এখন পেন গেছৰ ওপৰত উঠাই গৰম কৰি তাতে জোখমতে মিঠাতেল দিছোঁ। তেলখিনি খুব ভালদৰে পকাত মাছখিনি অলপ অলপকৈ দি দিছোঁ। এই গোটেইখিনি মাছ মই একেবাৰতে ফ্ৰাই নকৰোঁ, গেছটো লো মিডিয়াম ফ্লেমত দি মাছখিনি ভালদৰে ভাজি ললোঁ। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউৱাৰ্ছে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। আৰু যিসকলে মোৰ এই ভিডিঅ' সদায় চাই আহিছে তেখেতলোককো অশেষ ধন্যবাদ জনালোঁ। মাছখিনি ভালদৰে ফ্ৰাই হোৱাত পেনখনৰ পৰা এখন প্লেটলৈ কাঢ়ি ল'লোঁ। এনেদৰে গোটেই মাছখিনি ফ্ৰাই কৰি ললোঁ। এনেদৰে খুব ভালদৰে মাছখিনি ভজা হৈ গ'ল আৰু এতিয়া দুটা মান ধনিয়া পাত লৈছোঁ, মিহিকৈ কুটি তাতে দি দিম। আপোনালোকে ইচ্ছা কৰিলে সৰু ধনিয়া পাতো কাটি দিব পাৰে। যদি আপোনালোকে জ্বলা বেছিকৈ খাই ভাল পায় তেনেহ'লে কেঁচা জলকীয়া সৰহকৈ কাটি দিব পাৰে। এয়া মোৰ মিছা মাছৰ ভাজিখন বনাই হৈ গ'ল। মই এনেকৈয়ে বনালোঁ, আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।